কবিতাৰ শিৰোনাম ভোগ দৈ সপোন সুৱদি এখন নদীৰ নাম। ভোগ দৈ সপোন সুৱদি এখন নদীৰ নাম। আশা বিশ্বাস ৰং আনন্দ আমাৰ জীৱনৰ সোণালী ঠিকনা। যাৰ সান্নিধ্যত গঢ় লৈ উঠিছিল জীৱন তৃষ্ণাৰ ইতিহাস। যাৰ সাহচৰ্যত পৰম প্ৰত্যয়েৰে এদিন সাৱটি লৈছিলোঁ জীৱন যাত্ৰাৰ বিচিত্ৰ অভিজ্ঞতা। বনগীত সুৰীয়া ধ্বনিৰ বৈচিত্ৰতাৰে বুকুৰ কেনভাছত আঁকিছিলোঁ সুখ দুখ হাঁহি কান্দোনৰ ছবি। কিমান সহজ সম্পৰ্ক আছিল নদীখনৰ সৈতে। ইয়াৰ দাপোনতেই উদ্ভাসিত হৈছিল শস্য কোমল আমাৰ পাকৰুৱা শৈশৱ। সাঁতুৰি নাদুৰি আজৰি আনিছিলোঁ যৌৱন। ইয়াৰ নৈসৰ্গিক সৌন্দৰ্যত বিচাৰি ফুৰিছিলোঁ জীৱনৰ গভীৰ উপলব্ধি। ভোগ দৈ মোৰ প্ৰথম প্ৰেয়সীৰ নাম, যাৰে বুকুত নিৰিবিলি আত্মীয়তাৰে স্নান কৰি এৰি দিছিলোঁ জীৱনৰ সমস্ত যন্ত্ৰণা। দুহাতেৰে তুলি ধৰিছিলোঁ যৌৱনৰ প্ৰাচুৰ্য। কিমান আপোন আছিল, কিমান মিঠা আছিল এই নদীৰ উমাল সান্নিধ্য। এই নদীৰ বালিতেই সাজিছিলোঁ এদিন ৰজাৰ দৌল প্ৰজাৰ দৌল। খেলিছিলোঁ অলং দলং কলিউচ বগিউচ ঢেকেচ। পাৰ ভাঙিব খোজা আনন্দই এদিন চুব খুজিছিল আকাশ। আজৰি আনিব খুজিছিলোঁ সেউজীয়া মেঘ। বুকুত কহুৱাবোৰ হালি চালি নাচিছিল আৰু তেতিয়াই ওঠত তুলি লৈছিলোঁ বাঁহী। এতিয়া নদীখন বুঢ়া হ'ব ধৰিছে ক্ৰমশ। নদীখনেও হেৰুৱাই পেলাইছে যৌৱনৰ ৰং জীৱনৰ প্ৰাচুৰ্য। কালিলৈ হয়তো নদীখন ইতিহাস হ'ব। আমি হেৰুৱাই পেলাম আমাৰ সোণালী ঠিকনা। আহ, বুকুত কি দাৰুণ যন্ত্ৰণা। এখন নদী হেৰাই যাব আমাৰ পৰা, আমি হেৰুৱাই পেলাম আমাৰ সোণালী ঠিকনা। ধন্যবাদ।